নগাঁৱত আন্তঃজিলা যোগাসন ক্ৰীড়া পূৰ্ণগতিত ক্ৰীড়াবিদ এলভিছ আলী হাজৰিকা, সমাজ সংগঠক সীতাৰাম আগৰৱালা, প্ৰণতি শৰ্মা আৰু শিক্ষাবিদ ডক্টৰ মৃগাংক শইকীয়ালৈ অজন্তা শইকীয়া গগৈ সোঁৱৰণী বঁটা প্ৰদান। অসম অলিম্পিক সন্থাৰ স্বীকৃতিপ্ৰাপ্ত অসম যোগ সন্থাৰ উদ্যোগত আৰু নগাঁও জি এন ডি জি বাণিজ্য মহাবিদ্যালয় তথা নগাঁও জিলা যোগ সন্থাৰ যৌথ সহযোগত তিনিদিনীয়াকৈ পূৰ্ণগতিত চলি আছে 27 সংখ্যক আন্তঃজিলা যোগাসন ক্ৰীড়া প্ৰতিযোগিতা। নগাঁৱৰ জি এন ডি জি বাণিজ্য মহাবিদ্যালয়ৰ ইনডোৰ ষ্টেডিয়ামত যোগাসন আৰ্টিষ্টিক চলো, আৰ্টিষ্টিক পেয়াৰ, ৰিটমিক আৰু ফ্ৰী ফ্ল' যোগৰ ল'ৰা ছোৱালী, পুৰুষ আৰু মহিলা উভয়ৰে ছাব জুনিয়ৰ, জুনিয়ৰ আৰু ছিনিয়ৰ শাখাত আয়োজিত প্ৰতিযোগিতাৰ শনিবাৰে ছাব জুনিয়ৰ শাখাৰ খেলসমূহ হোৱাৰ বিপৰীতে দেওবাৰে ছিনিয়ৰ শাখাৰ খেল হ'ব। শুক্ৰবাৰে জুনিয়ৰ বিভাগৰ যোগাসন ইভেণ্টৰ ছোৱালী শাখাত নগাঁৱৰ উদিতা ৰাণী বৰা আৰু ল'ৰাৰ শাখাত স্বয়ন কৰ্মকাৰ শ্ৰেষ্ঠ খেলুৱৈৰূপে পৰিগণিত হোৱাৰ বিপৰীতে শনিবাৰে ছাব জুনিয়ৰ যোগাসনৰ ল'ৰাৰ শাখাত কাছাৰৰ আৰিহান চক্ৰৱৰ্তী আৰু ছোৱালীৰ শাখাত নগাঁৱৰ পিঞ্চি বৰা শ্ৰেষ্ঠ হৈছে। ইপিনে প্ৰতিযোগিতাৰ মাজতে শনিবাৰে বিয়লি 4 বজাত অসম যোগ সন্থাৰ তৰফৰ পৰা অজন্তা শইকীয়া গগৈৰ সোঁৱৰণত আগবঢ়োৱা শ্ৰেষ্ঠ আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াবিদ ৰূপে এলভিছ আলী হাজৰিকাক, শিক্ষাবিদ সমাজ সংগঠক ৰূপে ডক্টৰ মৃগাংক শইকীয়াক, সমাজকৰ্মী ৰূপে প্ৰণতি শৰ্মা, হেমন্ত সিং আৰু সীতাৰাম আগৰৱালাক বিশেষ বঁটাৰে সন্মানিত কৰা হয়। অসম ক্ৰীড়া প্ৰাধিকৰণৰ সম্পৰ্কৰক্ষী বিষয়া সঞ্জীৱ গগৈ বিশিষ্ট অতিথিৰূপে উপস্থিত থকা এই অনুষ্ঠানত অসম যোগ সন্থাৰ সাধাৰণ সম্পাদক তথা যোগগুৰু প্ৰভাত চন্দ্ৰ বৰাৰ লগতে বিষয়ববীয়া সমীৰ হাজৰিকা, মঞ্জুলা লস্কৰ, অসিত চক্ৰৱৰ্তী, নিজৰা বৰা, তানাশী সেনগুপ্ত, নমিতা লস্কৰ, বিশিষ্ট ঘোষিকা কস্তুৰী তালুকদাৰ, চিত্তৰঞ্জন বৰা, বিচিত্ৰৰঞ্জন বৰা আৰু বিনয় তিৱাৰী আদি উপস্থিত থাকে। শনিবাৰে নিশা 9 বজাত ছাব জুনিয়ৰ শাখাৰ শ্ৰেষ্ঠ খেলুৱৈ প্ৰবীণ শিক্ষাবিদ ৰাতুল নেওক আৰু কীৰ্তি শিক্ষয়িত্ৰী তথা সমাজ সেৱিকা নিহাৰিকা তালুকদাৰে বঁটা বিতৰণ কৰে। প্ৰতিযোগিতাৰ স্থানপ্ৰাপ্ত খেলুৱৈৰ বিভিন্ন বঁটাসমূহ ললিত চন্দ্ৰ হাজৰিকা স্মৃতিত আগবঢ়োৱা হৈছে। উল্লেখ্য যে অলিম্পিয়া স্পৰ্টছ মিডিয়া পাৰ্টনাৰ ৰূপে থকা প্ৰতিযোগিতাৰ আয়োজক সমিতিৰ আতিথ্যত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ খেলুৱৈ তথা অফিচিয়েলসকলে সন্তুষ্টি প্ৰকাশ কৰিছে। নগাঁৱৰ পৰা পবিত্ৰ বৰা আৰু বিভাৱসু প্ৰিয়দৰ্শনৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ।